Welcome everyone. আজি মই এক্সেলৰ আৰু এটা নতুন ভিডিঅ' লৈ আনিছোঁ। আজি মই এই ভিডিঅ'ত দেখুৱাম এক্সেল ছিটত আমি লুকআপ ফৰ্মুলা কেনেকৈ ইউজ কৰিব লাগে। ঠিক আছে, আগৰ ভিডিঅ'ত মই দেখুৱাইছোঁ লুকআপ আমি কেনেকৈ ইউজ কৰোঁ, লুকআপ ভি লুকআপ। কিন্তু আজি মই লুকআপত আৰু এটা মেথড দেখুৱাম, এডভান্স মেথডত কেনেকৈ আমি ইউজ কৰিব পাৰোঁ। যদি আমাৰ এমপ্লয়ী আই ডি দিয়া থাকে, চাৰ্চ বক্সত চাৰ্চ ডিটেইলছটো দিয়া থাকে, কেনেকৈ ইউজ কৰিব লাগে। ঠিক আছে, ফাৰ্ষ্ট মই চাই লওঁ কি ডিটেইলছ দিয়া আছে। ইয়াত এমপ্লয়ী আই ডি দিয়া আছে এখন লিষ্টত, লাষ্ট নেম দিয়া আছে, ফাৰ্ষ্ট নেম দিয়া আছে। ঠিক আছে, এইখিনিক আমাৰ কি কৰিব লাগে, ফাৰ্ষ্ট নেমটো আগত আনিব লাগে আৰু লাষ্ট নেমৰ চেলটো পিছত নিব লাগে। লগতে কি কৰিব লাগে, এমপ্লয়ী আই ডিটো ইয়াত দিয়া আছে, ইয়াত খেলি মেলিকৈ দিয়া আছে, সেইখিনি চিৰিয়েল কৰিব লাগে। তাৰ কাৰণে মই চিট এখন আগতেই ৰেডি কৰি থৈছোঁ। এই চিটখনত এমপ্লয়ী আই ডিখিনি চিৰিয়েল কৰা আছে, সিহঁতৰ পে'মেণ্ট ডিটেইলছ দিয়া আছে। ঠিক আছে, এতিয়া সিহঁতক কি কৰিব লাগে, ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম কলমটো চিৰিয়েল কৰিব লাগে। ফাৰ্ষ্ট নেমটো আগত আনিব লাগে, লাষ্ট নেমটো পিছত নিব লাগে। এতিয়া লুকআপ ইউজ কৰি আমাক কেনেকৈ উলিয়াব পাৰোঁ। ঠিক আছে, তাৰ কাৰণে মই ফাৰ্ষ্ট নেমত কৰি দেখুৱাইছোঁ। ফাৰ্ষ্ট আমি কি লিখিব লাগিব, ইকুৱেল। সদায় ফৰ্মুলা ইউজ কৰাৰ আগতে আমি ইকুৱেল লিখিলোঁ, তাৰপিছত আমি লুকআপ লিখিম, তাৰপিছত ব্ৰেকেট দিলোঁ। ব্ৰেকেট দিয়াৰ পিছত কি কৰিব লাগিব, আমাৰ আমি চাৰ্চ বক্স চাব লাগিব। আমি চাৰ্চ চেল আগতে ইউজ কৰিছিলোঁ, চিলেক্ট কৰিছিলোঁ, তাত কিন্তু আমি চাৰ্চ কৰা নাছিলোঁ, নম্বৰ দিয়া আছিলে। কিন্তু ইয়াত নম্বৰ দিছে, আমি সেইটোকে চাৰ্চ বক্স ল'ম। ঠিক আছে, স্পেচিয়েলি মেনশ্যন থাকিলে আমি সেইটোৱে চাৰ্চ বক্স ল'বই লাগিব। ঠিক আছে, তাৰপিছত কমা দিলোঁ। কমা দিয়াৰ পিছত আমি টেবুল ডাটা দিয়া আছে, এমপ্লয়ী লাষ্ট নেম ফাৰ্ষ্ট নেম, এই ডাটাখিনি ল'লোঁ। তাৰপিছত কমা দিলোঁ। কমা দিয়াৰ পিছত কি কৰিব লাগিব, লুকআপত জানো ভি লুকআপত সমানে কলম ৰেঞ্জ দিছিলোঁ 1 2 3কৈ, কিন্তু লুকআপত আমি কি কৰিব লাগিব, কলমটো চিলেক্ট কৰি দিব লাগিব। এতিয়া ফাৰ্ষ্ট নেম লাগে কাৰণে ফাৰ্ষ্ট নেমৰ কলমটো চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছত ব্ৰেকেট দিলোঁ। ব্ৰেকেট দিয়াৰ পিছত এণ্টাৰ প্ৰেছ কৰিলোঁ। এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমাৰ নামটো আহি গ'ল। এতিয়া এমপ্লয়ী আই ডি 602693, 602963 চাওঁ, ফাৰ্ষ্ট নেমটোৰ কাৰণে মিচেলৰ আছে। ঠিক আছে, ঠিক তেনেকৈ লাষ্ট নেমটো চাওঁ। লাষ্ট নেমটোৰ কাৰণে আমি একেটা ফৰ্মুলা ইউজ কৰিম, ইকুৱেল লুকআপ লিখিলোঁ, ব্ৰেকেট দিলোঁ। যদি ইয়াত প্ৰব্লেম হয় চাবলৈ আমি ইয়াতো ইউজ কৰিব পাৰোঁ ফৰ্মুলা বাৰডাল। লুকআপ লিখি পেলাই কি কৰিব লাগিব, আমি চাৰ্চ চেল ল'ব লাগিব। চাৰ্চ চেল আমি এইটোও লৈছোঁ, যিটো ইয়াত স্পেচিয়েলি মেনশ্যন কৰি দিছে। মেনশ্যন কৰিলে আমি চিলেক্ট কৰি দিলে হৈ গ'ল। তাৰপিছত কমা দিলোঁ। কমা দিয়াৰ পিছত আমি কি কৰিম, টেবুল ডাটাটো চিলেক্ট কৰিম। হ'ল, টেবুল ডাটা চিলেক্ট কৰাৰ পিছত আকৌ আমি কমা ইউজ কৰিব লাগিব। সদায় আমি কমা ইউজ কৰাৰ পিছত চব বস্তু হাইলাইট হৈ গৈছে, দেখিছা। তাৰপিছত কি কৰিব লাগিব, এবাৰ আমাৰ লাষ্ট নেম লাগে, লাষ্ট নামৰ কলমটো চিলেক্ট কৰিম। যিটো কলম ক'ব সেই কলমটো আমি চিলেক্ট কৰি দিলে হ'ল। তাৰপিছত ব্ৰেকেট ক্ল'জ কৰিলোঁ, এণ্টাৰ প্ৰেছ কৰিলোঁ। ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে লাষ্ট নেমটো ওলাই পৰিলে। ঠিক আছে, মিচেল আৰু ভিকে। ঠিক আছে, এতিয়া ফৰ্মুলাটো দেখিছা তোমালোকে, ইয়াত হাইলাইট হৈ আছে। এইটোকে আমি শ্বৰ্টকাট ক্লিক কৰি বাকীখিনিতে এপ্লাই কৰি দিব পাৰোঁ। ঠিক আছে, মই আৰু এটা কৰি দেখুৱাইছোঁ বাৰু। ইকুৱেল লিখিলোঁ, লুকআপ লিখি ব্ৰেকেট দিলোঁ, চাৰ্চ চেল ল'লোঁ, কমা দি আমি টেবুলখন চিলেক্ট কৰিম। টেবুলখন চিলেক্ট কৰি কমা দিলোঁ। কমা দিয়াৰ পিছত কি কৰিম, আমাৰ ফাৰ্ষ্ট নেম লাগে, ফাৰ্ষ্ট নেমৰ কলমটো চিলেক্ট কৰিলোঁ। ফাৰ্ষ্ট নেমক চিলেক্ট কৰাৰ পিছত ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ। টাইগাৰৰ নামটো আহি গ'ল, ফাৰ্ষ্ট নেম। এতিয়া আমি লিষ্টখনত চাওঁ টাইগাৰ নামটো কোনখিনিত আছে, ওলাই পৰিব। ফাৰ্ষ্ট নেমৰ টাইগাৰ নামটো আছে এইটো 611810, 611810। ঠিক তেনে লাষ্ট নেমৰ ক্ষেত্ৰতো আমি যদি একেটা ফৰ্মুলা ইউজ কৰোঁ, ইকুৱেল লুকআপ লিখিলোঁ, চিলেক্ট কৰাৰ পিছত আমি কি কৰিম, চাৰ্চ চেল ল'লোঁ। চাৰ্চ আই ডি দিয়া আছে, আমি সেইটো চেলেই ল'লোঁ। কমা দিয়া থাকে, কমা দিলোঁ। তাৰপিছত কি কৰিব লাগিব, টেবুল ডাটাটো চিলেক্ট কৰিব লাগিব। টেবুল ডাটা চিলেক্ট কৰাৰ পিছত কমা দিলোঁ। কমা দিয়াৰ পিছত কি কৰিম, আমি এবাৰ লাষ্ট নেম কোৱাৰ কাৰণে আমি লাষ্ট নেমৰ কলমটো চিলেক্ট কৰি দিলোঁ। চিলেক্ট কৰি ব্ৰেকেট ক্ল'জ কৰি দিলোঁ, এণ্টাৰ কৰি দিলোঁ। ঠিক আছে, টাইগাৰ উৎসৰ নাম আহি গ'ল। ঠিক তেনেকৈ আমি লুকআপ ইউজ কৰি যদি এমপ্লয়ী আই ডি স্পেচিয়েলি মেনশ্যন থাকে, আমি অকল চেলটো চিলেক্ট কৰিলে হৈ গ'ল। গম পালা? ঠিক তেনেকৈ মই দুজনৰ উলিয়াই দেখুৱালোঁ, বাকীকেইজনৰ তোমালোকে নিজে উলিয়াই ট্ৰাই কৰিবা। ঠিক আছে।